নমস্কাৰ সকলোকে পুনৰবাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। সো এইটো ভিডিঅ'ত মই তোমালোকৰ যিসকলে এইচএছ ফাৰ্ষ্ট ইয়াৰৰ ষ্টুডেণ্টছ আছা তোমালোকৰ ফাইনেল এক্সামৰ বাবে ইংলিছৰ কেইটামান খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন এনসাৰৰ বিষয়ে আলোচনা কৰিম আৰু ইয়াৰ পৰা তোমালোকৰ এক্সামত নিশ্চয় কমন পৰিব। সো তোমালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিবা। তোমালোকক মই ইয়াতে সকলোবোৰ কুৱেশ্যনৰ লগত এনসাৰবোৰ এক্সপ্লেইন কৰি দিম। সো ভিডিঅ'টো অকণমান লং হ'ব পাৰে। ইয়াতে প্ৰথম কুৱেশ্যনটো হৈছে যে How did the sparrows react to the death of the author's grandmother? Or নাইবা Why have the sparrows refused to eat breadcrumbs on the death of the author's grandmother? ইয়াতে প্ৰথম কুৱেশ্যনটোত কৈছে যে লেখকৰ আইতাৰ মৃত্যুত চৰাইবোৰে কেনে প্ৰতিক্ৰিয়া দেখুৱাইছিল। তাৰপিছত দ্বিতীয় কুৱেশ্যনটোত কৈছে যে লেখকৰ আইতাৰ মৃত্যুত চৰাইবোৰে কিয় পিঠাৰ টুকুৰাবোৰ খাবলৈ অস্বীকাৰ কৰিছে। যদিও এই দুয়োটা কুৱেশ্যনছ বেলেগ কিন্তু ইয়াৰে এনসাৰ একে হ'ব। সো এক্সামত ইয়াৰে যিকোনো এটা কুৱেশ্যনছ আহিলে তোমালোকে এনসাৰ এইটোৱে লিখিবা। ইয়াৰে এনসাৰটো হৈছে যে The grandmother was attached to the sparrows emotionally and used to feed them breads. So the sparrows mourned the death of the grandmother. They did not eat the crumbs of bread thrown by the mother and rather they sat on the veranda quickly and flew away when the corpse was taken away. ইয়াতে কৈছে যে লেখকৰ আইতাক আৱেগিকভাৱে চৰাইবোৰৰ সৈতে সংলগ্ন আছিল, অৰ্থাৎ আইতাকৰ লগত চৰাইবোৰৰ এটা সমধুৰ মিল আছিল আৰু তেওঁলোকক পিঠা খুৱাবলৈ ব্যৱহাৰ কৰা হৈছিল। সেয়েহে চৰাইবোৰে আইতাৰ মৃত্যুত শোক প্ৰকাশ কৰিছিল, অৰ্থাৎ চৰাইবোৰে লেখকৰ আইতাৰ মৃত্যুত দুখ প্ৰকাশ কৰিছিল। চৰাইবোৰক লেখকৰ মাকে যেতিয়া পিঠাৰ টুকুৰাবোৰ খাবলৈ দিছিল তেতিয়া তেওঁলোকে পিঠাৰ টুকুৰাবোৰ খোৱা নাছিল, বৰঞ্চ তেওঁলোকে বাৰান্দাত চুপচাপ বহি আছিল আৰু আইতাকৰ মৃতদেহটো লৈ যোৱাৰ সময়ত চৰাইবোৰে উৰি গৈছিল। সো এই কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট হয় এইবাৰৰ এক্সামৰ বাবে, এইটো ভালকৈ চাই থবা। এতিয়া আহা নেক্সট কুৱেশ্যনটো লৈ Mention 3 ways in which the author's grandmother spent her days after he grew up. ইয়াতে কৈছে যে লেখকৰ আইতাই ডাঙৰ হোৱাৰ পিছত তাৰ দিনবোৰ কটোৱা তিনিটা উপায় উল্লেখ কৰা, অৰ্থাৎ যেতিয়া লেখকৰ আইতাই ডাঙৰ হৈছিল তেতিয়া কেনেকৈ তেওঁ দিনবোৰ কটাইছিল তাৰে তিনিটা উপায় লিখি পৰিছে ইয়াতে। ইয়াৰ এনসাৰটো হৈছে There was development of gradual difference between the author and the grandmother with the growing age. The author got involved in his studies and moreover took a separate room. So loneliness was the only company for the grandmother. She spent her days on the wheelchair by trailing the beds of rosary. Towards the late afternoon hours, she used to feed the sparrows. So she was a religious and pious lady with a golden heart. ইয়াতে কৈছে যে বৰ্ধিত সময়ৰ সৈতে লেখক আৰু আইতাৰ মাজত ক্ৰমান্বয়ে পাৰ্থক্য বিকশিত হৈছিল। লেখকজন তেওঁৰ পঢ়া শুনাত জড়িত আছিল আৰু তাৰোপৰি এটা পৃথক কোঠা লৈছিল। সেয়েহে আইতাৰ বাবে একাকীত্ব একমাত্ৰ কোম্পানী আছিল। আইতাকে জপমালাৰ মণিবোৰ জাপ কৰি হুইল চকীত দিন কটাইছিল। দুপৰীয়াৰ শেষৰ ফালে আইতাকে চৰাইবোৰক পিঠাৰ টুকুৰাবোৰ খুৱাইছিল। সেয়েহে তাই এগৰাকী ধাৰ্মিক আৰু পিও আছিল। সো এই কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট হয়, এইটোও তোমালোকে ভালকৈ চাই থবা। এতিয়া আহা কুৱেশ্যনছ নম্বৰ 3 লৈ Give 2 examples of the author's grandmother love of animals. ইয়াতে কৈছে যে লেখকৰ আইতাই জন্তুৰ প্ৰতি থকা প্ৰেমৰ দুটা উদাহৰণ দিয়া, অৰ্থাৎ লেখকৰ আইতাই যে জীৱ জন্তুক ভাল পাইছিল তাৰে ইয়াতে দুটা উদাহৰণ দিব দিছে আমাক। ইয়াৰে এনসাৰটো হৈছে যে The author's grandmother was very kind-hearted and she had special care for animals. She used to feed the street dogs kept when she was in village. Again, when she came to town, she managed to give breadcrumbs to a flock of sparrows during afternoon hours. ইয়াতে কৈছে যে লেখকগৰাকীৰ আইতা অতি দয়ালু আছিল, তেওঁ জন্তুৰ বাবে বিশেষ যত্ন লৈছিল। লেখকে গাঁৱত থাকোঁতে কুকুৰবোৰক ৰুটি খুৱাইছিল। আকৌ যেতিয়া তাই চহৰলৈ আহিছিল তাই দুপৰীয়াৰ সময়ত চৰাইবোৰৰ জাকক পিঠাৰ টুকুৰা খাবলৈ দিছিল। সো এই কুৱেশ্যনটো ভালকৈ চাই থবা, এইটোৱে ভেৰি ইম্পৰ্টেণ্ট হয় তোমালোকৰ এক্সামৰ বাবে। এতিয়া আহা কুৱেশ্যনছ নম্বৰ 4 লৈ Mention 3 reasons why the author's grandmother was disturbed when he started going to city school. ইয়াতে কৈছে যে লেখকৰ আইতাই চহৰৰ বিদ্যালয়লৈ যাবলৈ আৰম্ভ কৰাৰ সময়ত কিয় বিচলিত হৈছিল তাৰ তিনিটা কাৰণ উল্লেখ কৰা, অৰ্থাৎ ইয়াতে কৈছে যে লেখকৰ আইতাই যেতিয়া লেখকৰ সৈতে চহৰলৈ যাবলৈ ওলাইছিল তেতিয়া তেওঁৰ মনটো যাম নে নাযাম কিয় এনেকৈ হৈছিল তাৰ কাৰণ লিখিব দিছে ইয়াতে। ইয়াৰ এনসাৰটো হৈছে যে In the city school, the author learned English lesson and think of Western science like the law of gravity, etc. There was no teaching of scriptures, so the grandmother was offended. Moreover, when she heard that they were taught music lessons, she was totally disappointed. So the grandmother was disturbed when he started going to city school. ইয়াতে কৈছে যে চহৰৰ বিদ্যালয়ত লেখকে ইংৰাজী পাঠ আৰু পশ্চিমীয়া বিজ্ঞানৰ বস্তু যেনে মধ্যাকৰ্ষণৰ সূত্ৰ আদি শিকিছিল। চহৰৰ বিদ্যালয়ত শাস্ত্ৰৰ কোনো শিক্ষা দিয়া নাছিল, সেয়েহে লেখকৰ আইতাকে বেয়া পাইছিল। তাৰোপৰি যেতিয়া লেখকৰ আইতাকে শুনিছিল যে তেওঁলোকক সংগীতৰ পাঠ শিকোৱা হৈছিল তেতিয়া আইতাকে সম্পূৰ্ণৰূপে হতাশ হৈছিল। সেয়েহে আইতাকে চহৰৰ বিদ্যালয় যাবলৈ আৰম্ভ কৰাৰ সময়ত বিচলিত হৈছিল।
সো এই কুৱেশ্যনছটো ভেৰি ইম্পৰ্টেণ্ট, গতিকে এইটো তোমালোকে ভালকৈ চাই থবা। এতিয়া আহা কুৱেশ্যনছ নাম্বাৰ 5 টো লৈ। হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন দ্য ভিলেজ স্কুল এডুকেশ্যন এণ্ড দ্য আৰ্বান স্কুল এডুকেশ্যন ছিষ্টেম ইন দ্য লেচনছ দ্য পৰ্ট্ৰেইট অফ এ লেডি। কুৱেশ্যনছ নাম্বাৰ 5 টোত কৈছে যে দ্য পৰ্ট্ৰেইট অফ এ লেডি পাৰ্টটিত গাঁৱৰ বিদ্যালয়ৰ শিক্ষা আৰু চহৰৰ বিদ্যালয়ৰ শিক্ষাৰ মাজত কি পাৰ্থক্য আছে। ইয়াৰ এনচাৰটো হৈছে ইন দ্য ভিলেজ স্কুল দ্য কিডছ ৱেৰ ট'ড দ্য এলফাবেট এণ্ড দ্য স্ক্ৰিপচাৰ্ছ বাই দ্য ভিলেজ প্ৰিষ্ট, বাট ইন দ্য আৰ্বান স্কুল দেয়াৰ ৱাজ ন' টিচিং অন স্ক্ৰিপচাৰ্ছ, ৰেডাৰ দে ৱেৰ ট'ড লেচনছ অন ছায়েন্স এণ্ড টেকন'লজি, দেয়াৰ ৱেৰ মিউজিক ক্লাছেছ অলছ' উইচ দ্য গ্ৰেণ্ডমাদাৰ ডিড নট লাইক এট অল। চ' ইয়াতে কৈছে যে গাঁৱৰ বিদ্যালয়ত শিশুসকলক গাঁৱৰ পুৰোহিতৰ দ্বাৰা বৰ্ণমালা আৰু শাস্ত্ৰ শিকোৱা হৈছিল, কিন্তু চহৰীয়া বিদ্যালয়ত শাস্ত্ৰৰ ওপৰত কোনো শিক্ষা দিয়া হোৱা নাছিল, বৰঞ্চ তেওঁলোকক বিজ্ঞান আৰু প্ৰযুক্তিৰ ওপৰত পাঠ শিকোৱা হৈছিল। তাত সংগীতৰ শ্ৰেণীও আছিল, যিবোৰ আইতাকে একেবাৰে ভাল নাপাইছিল। চ' এই কুৱেশ্যনছটো তোমালোকে ভালকৈ চাই থবা, এইটোৱে ভেৰি ইম্পৰ্টেণ্ট হয়। এতিয়া আহা কুৱেশ্যনছ নাম্বাৰ 6 টো লৈ। হোৱাট আৰ দ্য ডিফাৰেণ্ট ৱেজ ইন উইচ উই কাম টু নাও ডেট দ্য অথৰ্ছ গ্ৰেণ্ডমাদাৰ ৱাজ এ ডিপলি ৰিলিজিয়াছ পাৰ্চন। কুৱেশ্যনছ নাম্বাৰ 6 টোত কৈছে যে লেখকৰ আইতা যে এগৰাকী গভীৰ ধৰ্মীয় ব্যক্তি আছিল, সেইটো আমি জানিব পৰা বিভিন্ন উপায়বোৰ কি কি, বা কি কি উপায়ৰ পৰা আমি জানিব পাৰোঁ সেইটো। ইয়াৰে এনচাৰটো হৈছে যে দ্য অথৰ্ছ গ্ৰেণ্ডমাদাৰ ৱাজ ভেৰি ৰিলিজিয়াছ লেডি বিকজ শ্বি অলৱেজ ইউজ টু আটাৰ দ্য বিটছ অফ দ্য ৰজাৰী ফ্ৰম মৰ্ণিং টিল ইভিনিং। শ্বি ইউজ টু গ' টু স্কুল উইথ হাৰ গ্ৰেণ্ড চাইল্ড এণ্ড ৰিড দ্য স্ক্ৰিপচাৰ্ছ ইন দ্য নিয়াৰ বি টেম্পল। She was unhappy when she learned that there was no teaching of scriptures in the urban school. In her lifetime, she spent only one day without praying when her grandchild returned from abroad. Finally, she died by praying to God. ইয়াতে কৈছে যে লেখকৰ আইতা অতি গভীৰ ধৰ্মীয় মহিলা আছিল, কিয়নো তেওঁ সদায় ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে জপমালাৰ মণিবোৰ উচ্চাৰণ কৰিছিল। আইতাকে লেখকৰ লগত বিদ্যালয়লৈ গৈছিল আৰু ওচৰৰ মন্দিৰত শাস্ত্ৰ পঢ়িছিল। চহৰীয়া বিদ্যালয়ত শাস্ত্ৰৰ কোনো শিক্ষা নাই বুলি গম পোৱাৰ পিছত আইতাকে অসন্তুষ্ট হৈছিল। আইতাকে তেওঁৰ জীৱনকালত তেওঁ প্ৰাৰ্থনা নকৰা মাত্ৰ এটা দিন অতিবাহিত কৰিছিল। যেতিয়া তাৰ নাতি বিদেশৰ পৰা উভতি আহিছিল, তেতিয়া তেওঁ প্ৰাৰ্থনা নকৰাকৈ মাত্ৰ এদিন অতিবাহিত কৰিছিল। অৱশেষত তেওঁ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰি মৃত্যুবৰণ কৰিলে। চ' এই কুৱেশ্যনছটো ভেৰি ইম্পৰ্টেণ্ট আছিলে, এইটোও তোমালোকে ভালকৈ চাই থবা। এতিয়া আহা কুৱেশ্যনছ নাম্বাৰ 7 টো লৈ। ডেছক্ৰাইব দ্য কণ্ট্ৰাষ্ট দ্য ফিচাৰ্ছ অফ দ্য চাইনিজ এণ্ড দ্য ইউৰোপিয়ান আৰ্ট অফ লেণ্ডস্কেপ, অৰ নাইবা কণ্ট্ৰাষ্ট দ্য চাইনিজ ভিউ অফ আৰ্ট উইথ দ্য ইউৰোপিয়ান ভিউ। কুৱেশ্যনছ নাম্বাৰ 7 টোত কৈছে যে চীনা আৰু লেণ্ডস্কেপৰ ইউৰোপীয় কলাৰ বিশেষত্ব বৰ্ণনা আৰু তুলনা কৰা। তাৰপিছত নেক্সট কুৱেশ্যনটোত কৈছে যে চীনা দৃষ্টিভংগীক ইউৰোপীয় দৃষ্টিভংগীৰ কলাৰ সৈতে তুলনা কৰা। যদিও এই দুয়োটা কুৱেশ্যনছ বেলেগ বেলেগ, কিন্তু ইয়াৰে এনচাৰ একেই হ'ব। চ' তোমালোকে এই দুয়োটাৰ যিকোনো এক্সামত আহিলে এনচাৰ এইটোৱে লিখিবা। ইয়াৰ এনচাৰটো হৈছে দ্য প্ৰাইম ডিফাৰেঞ্চ বিটুইন দ্য চাইনিজ এণ্ড ইউৰোপিয়ান ভিউ ৰিগাৰ্ডিং আৰ্ট অফ লেণ্ডস্কেপ ইজ ডেট চাইনিজ লেণ্ডস্কেপ ইজ নট মিন টু ৰিপ্ৰডিউচ এন একচুৱেল ভিউ, হুৱেৰাজ ইউৰোপিয়ান লেণ্ডস্কেপ ড্ৰছ এন একজেক্ট ৰেপ্লিকা অফ দ্য লেণ্ডস্কেপ। A Chinese painter does not choose a single viewpoint unlike European landscape. So ইয়াতে কৈছে যে লেণ্ডস্কেপৰ কলা সম্পৰ্কে চীনা আৰু ইউৰোপীয় দৃষ্টিভংগীৰ মাজত মুখ্য পাৰ্থক্য হৈছে যে চীনা লেণ্ডস্কেপৰ এটা প্ৰকৃত দৃশ্য পুনৰ উৎপাদন কৰাৰ বাবে নহয়, আনহাতে ইউৰোপীয় লেণ্ডস্কেপে দৃশ্যপটৰ এক সঠিক প্ৰতিকৃতি আঁকিছে। এজন চীনা চিত্ৰশিল্পীয়ে ইউৰোপীয় দৃশ্যপটৰ বিপৰীতে এটা দৃষ্টিভংগী বাছনি নকৰে। চ' এই কুৱেশ্যনছটো ভালকৈ চাই থবা, এইটোও ভেৰি ইম্পৰ্টেণ্ট। এতিয়া আহা কুৱেশ্যনছ নাম্বাৰ 8 টো লৈ। হোৱাট ডিড ও ডাউজি চে টু দ্য এম্পায়াৰ, হাউ ডিড হি ডিছএপিয়াৰ। কুৱেশ্যনছ নাম্বাৰ 8 টোত কৈছে যে ও ডাউজিয়ে সম্ৰাটক কি কৈছিল, তেওঁ কেনেকৈ নাইকিয়া হ'ল। চ' এই কুৱেশ্যনছটো ভেৰি ইম্পৰ্টেণ্ট। ইয়াৰ এনচাৰটো হৈছে ও ডাউজি ডেছক্ৰাইব দ্য ই পেইণ্টিং টু দ্য এম্পায়াৰ, হি শ্ব'ড এ কেপ টু দ্য এম্পায়াৰ এণ্ড ছেড ডেট ইন ডেট কেপ এ স্পিৰিট লাইভ এট দ্য ফুট অফ দ্য মাউণ্টেইন। Then O Dauzi clapped his hands before the painting and surprisingly an entrance got opened. The painter entered the cave through the entrance and it got closed behind him. Before the king could understand what was happening, O Dauzi had disappeared. ইয়াতে কৈছে যে ও ডাউজিয়ে চিত্ৰকলাৰ আগতে হাত তালি দিছিল আৰু আচলভাৱে এটা প্ৰৱেশদ্বাৰ খুলিছিল। চিত্ৰকাৰজনে প্ৰৱেশদ্বাৰৰ গুহাটোত প্ৰৱেশ কৰিছিল আৰু ই তেওঁৰ পিছফালে বন্ধ হৈ গৈছিল। কি ঘটিছে ৰজাই বুজি পোৱাৰ আগতেই ও ডাউজিয়ে অদৃশ্য হৈ গৈছিল। চ' এই কুৱেশ্যনছটো ভেৰি ইম্পৰ্টেণ্ট, গতিকে এইটোও ভালকৈ চাই থবা। এতিয়া আহা কুৱেশ্যনছ নাম্বাৰ 9 টো লৈ। হোৱাট ইজ দ্য ছিগনিফিকেঞ্চ অফ দ্য ষ্টৰিজ এছ'চিয়েট উইথ চাইনিজ লেণ্ডস্কেপ ইন চাইনাছ ক্লাছিকেল এডুকেশ্যন। কুৱেশ্যনছ নাম্বাৰ 9 টোত কৈছে যে চীনৰ শাস্ত্ৰীয় শিক্ষাত চীনা দৃশ্যপটৰ সৈতে সম্পৰ্কিত কাহিনীবোৰৰ তাৎপৰ্য কি। ইয়াৰে এনচাৰটো হৈছে যে দেয়াৰ আৰ মেনি লিজেণ্ডছ এছ'চিয়েট উইথ চাইনিজ লেণ্ডস্কেপ, ছাচ ষ্টৰিজ ইউজ টু হেল্প দ্য মাষ্টাৰ টু গাইড হিজ ডিচিপলছ ইন দ্য ৰাইট ডাইৰেকশ্যন। These stories also reveal
দ্য স্পিৰিট অফ দ্য চাইনিজ পিপল ইন হুইচ আৰ্ট ৱাজ কনচিডাৰ্ড। ইয়াতে কৈছে যে চীনা লেণ্ডস্কেপৰ সৈতে বহুতো কিংবদন্তি জড়িত আছে। তেনে কাহিনীবোৰৰ মাষ্টৰক তেওঁৰ শিষ্যসকলক সঠিক দিশত পথ প্ৰদৰ্শন কৰাত সহায় কৰিছিল। এই কাহিনীবোৰ চীনা লোকসকলৰ আত্মাও প্ৰকাশ কৰে য'ত কলাক বিবেচনা কৰা হৈছিল। চ' এই কুৱেশ্যনছটো ভেৰি ইম্পৰ্টেণ্ট, এইটোও ভালকৈ চাই থবা। এতিয়া আহা কুৱেশ্যনছ নম্বৰ 10 লৈ। কুৱেশ্যনছ নম্বৰ 10 হৈছে যে হোৱাট ইজ দ্য ছিগনিফিকেঞ্চ অফ মেন ইন দ্য ইউনিভাৰ্ছ। কুৱেশ্যনছ নম্বৰ 10 কৈছে যে বিশ্ব ব্ৰহ্মাণ্ডত মানুহৰ তাৎপৰ্য কি। ইয়াৰ এনচাৰটো হৈছে মেন ইজ ভেৰি ইম্পৰ্টেণ্ট ইন দ্য ইউনিভাৰ্ছ বিকজ ইজ দ্য কণ্ডুইট পাইপ বিটুইন হেভেন এণ্ড আৰ্থ, দ্য both poles of the universe. In the words of Francois Cheng, presence of man is very essential because he is the eye of a landscape. So, এই কুৱেশ্যনছটো ভেৰি ইম্পৰ্টেণ্ট, গতিকে এইটোও তোমালোকে ভালকৈ চাবা। এতিয়া আজিৰ ভিডিঅ'ৰ একেবাৰে শেষৰ কুৱেশ্যনছটো লৈ, অৰ্থাৎ কুৱেশ্যনছ নম্বৰ 11 লৈ। হু ৱাজ জিন ডুবাফাৰ, হোৱাট কনচেপ্ট অফ আৰ্ট ডিড হি প্ৰপাউণ্ড। কুৱেশ্যনছ নম্বৰ 11 কৈছে যে জিন ডুবাফাৰ কোন আছিল, তেওঁ কলাৰ কি ধাৰণা প্ৰদৰ্শন কৰিছিল। চ' এই কুৱেশ্যনছটো ভেৰি ইম্পৰ্টেণ্ট, এইটো ভালকৈ চাই থবা। ইয়াৰ এনচাৰটো হৈছে Jean Dubuffet was a French painter. Jean Dubuffet propounded the concept of art burnt in 1940s. So, এই কুৱেশ্যনছটো ভেৰি ইম্পৰ্টেণ্ট, গতিকে এইটোও ভালকৈ চাবা। তোমালোকক মই ইয়াতে কেৱল দুটা লেচনৰহে কুৱেশ্যন এনচাৰ দিছোঁ আৰু বাকীবোৰ লেচনৰ কুৱেশ্যন এনচাৰবোৰ মই পৰৱৰ্তী ভিডিঅ'ত তোমালোকক দি দিম। চ' এই দুটা লেচনৰ পৰাই যে 100% এক্সামত কমন পৰিব এনে নহয়, কাৰণ বাকীবোৰ লেচনৰ কুৱেশ্যন এনচাৰবোৰ তোমালোকক দিব আছে। চ' পৰৱৰ্তী ভিডিঅ'লৈ তোমালোকে অপেক্ষা কৰা, বাকীবোৰ লেচনৰ কুৱেশ্যন এনচাৰবোৰ মই তোমালোকক দি দিম। চ' এই ভিডিঅ'টো চাই যদি তোমালোকে ভাল পালা তেতিয়াহ'লে তোমালোকৰ বন্ধুবৰ্গলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা। তেতিয়ালৈকে থেংক ইউ ছ' মাছ। জয় অসম।